दिन दहाड़े हमारे आदमी को गाजर मूली की तरह काट दिया। फेमस ने किया। वाओ। ओए पुखोरी ठाकुंते पुखोरी खोलालू। ओए पतिहासुरी नमस्कार বন্ধুসকল, স্বাগত জানাইছো জীবন ৰঙৰ অন্য এটা ভিডিঅ'লৈ। আৰু চাহ বাগানৰ এখন নিভাজ গাঁৱৰ মাজে মাজে এনেধৰণে গৈ আছো, বিশেষভাৱে সক্ষম এজন শিল্পী ঘৰলৈ। আৰু যিগৰাকী শিল্পী ঘৰলৈ গৈ আছো, তেখেতৰ প্ৰতিভা দেখিলে আপোনালোকৰ চকু কপালত উঠিব মই কৈছোঁ। আৰু এতিয়া এটা কথা মনলৈ আহিছে, এই মিনি 7 নম্বৰ বাগানে কামে আছে ৰে। গৈ আছো তেখেতৰ ঘৰলৈ, তিনিচুকীয়া জিলাৰ তালাপৰ হয়। খুব সুন্দৰকৈ বিশাল কাটি নামটো তেখেতৰ সুধিম, চিনি আদি সিহঁতে চিনি পায় নাই। অঁ ভাইটি, বিশাল তাঁতি ঘৰলৈ ইয়াৰ পৰা কিমান দূৰ? তেখেতৰ গীত শুনি কেনেকুৱা লাগে? তেখেতৰ গান শুনি কেনেকুৱা লাগে? ভাল লাগে। একদম ফেমাছ নেকি ইয়াত? ৱাও, গৈ আছোঁ তেখেতৰ ঘৰলৈ। অ'কে, কি গাঁও পৰে তেখেতৰ সেইখিনি? চেঙেলি গাঁও। আৰু সেই বিশেষ যিজন শিল্পীৰ কথা কৈ আছিল তেখেতলোকৰ ঘৰৰ সন্মুখো পাইছোঁ এফালে, এইটো বাক্যগৃহ ধুনীয়াকৈ। আৰু বিশেষকৈ মই সদায় কওঁ মৰম লগা ভণ্টি, ইয়াতো দেখিছোঁ মৰম লগা ভণ্টি কেইজনীমান। গান শুনি কেনেকুৱা লাগে বিশালদাৰ? তোমাৰ কোনটো ভাল লাগে, অসমীয়া নে তোমালোকৰ চাহ জনগোষ্ঠী? চাহ জনগোষ্ঠী। আৰু চাহ জনগোষ্ঠী হ'লে মানে চাহ জনগোষ্ঠী ভাল লাগে বুলিতো ক'বই লাগিব। বাকী আৰু এতিয়া মই আপোনালোকক পৰিচয় কৰাই দিম বিশেষভাৱে সক্ষম শিল্পীগৰাকী। চাহ জনগোষ্ঠীৰ লোকসকলক প্ৰতিনিধিত্ব কৰে বিশাল তাঁতি ডাঙৰীয়া। ভালে আছে? ভালে আছোঁ, ভালে আছোঁ। হয়, আৰু ধন্যবাদ আপুনি মৰাণৰ পৰা ইমান দূৰৰ পৰা মোক বিচাৰি আহিছে। হয়, বিশেষ আমি বেছি দেৰি নকৰোঁ, বিশালদাৰ লগত আৰু কথা পাতিম। তাৰ আগতে বিশালদাৰ প্ৰতিভা আমি অকণমান চাই লওঁ। প্ৰথম আৰম্ভ কৰোঁ বিশালদাৰ এটা অসমীয়া গীতেৰে, বিহু গীতেৰে। মই বিহু গীত গাম, মোৰ এটা নিজৰ পচন্দৰ গান গাম দেই। হয়। মই পুখুৰী থাকোঁতে পুখুৰী খনালো, ঐ পাতিহাসুৰিব ঐ এজনী থাকোঁতে আৰু এজনী আনিলো, ঐ সতিনী খাতিব বুলি ছোৱালীবোৰ বেয়া হৈছে মোবাইল ফোনটো পাই, মোবাইল ফোনটো পাই বোৱাৰীবোৰ বেয়া হৈছে টিভি চিৰিয়েল চাই, ছোৱালীবোৰ বেয়া হৈছে মোবাইল ফোনটো পাই, বোৱাৰীবোৰ বেয়া হৈছে টিভি চিৰিয়েল চাই, ছোৱালীবোৰৰ কথা আৰু বহু আছে বাকী, ঐ আছে বহুত বাকী, দিনে দিনে ঘৰত দিয়ে নতুন নতুন ফাঁকি, নতুন ফাঁকি। বঢ়িয়া, খুব সুন্দৰ। এই গীতটো মই আগেয়ে শুনা নাই, কিন্তু আগত শুনা নাই মানে গীতটো বহুত আগতেই ওলোৱা হৈছে কিন্তু লুকাই গৈছে, লুকাই গৈছে। চব আৰ্টিষ্টে গীতটো নাগায়। মই কালি পৰহি এটা প্ৰগ্ৰাম গৈছিলোঁ, তেতিয়া গাইছিলোঁ এই গানটো। এইটো কাৰ সৃষ্টি? এইটো কৃষ্ণমণি চেতিয়া গাইছে। সুন্দৰকৈ আপোনালোকে বিহু গীতটো শুনিলে একদম অন্তৰ চুই গৈছে। এবাৰ আমি চাহ জনগোষ্ঠীৰ এটি গীত শুনিবলৈ চেষ্টা কৰিম। আপোনাৰ প্ৰিয় কোনটো? মোৰ নিজৰ এলবামটো গীত গাইছোঁ। হয়, স্বৰ্গীয় তিলেশ্বৰ তাঁতি লিখা গানটো। হয়, এতিয়ালৈকে আপুনি কিমানটা এলবামত গীত গাইছে? 10টামান এলবাম কৰিলোঁ। 10টা এলবাম চাওক, তেখেতৰ প্ৰতিভা অনেক আৰু আছে। মিমিক্ৰি কৰে আপুনি খুব সুন্দৰকৈ, আমি শুনিম। কিন্তু তাৰ আগতে এফালে আৰু এজন ককাইদেউক মই অকণমান, আমাৰ আৰু এফালে এজন ককাইদেউ পাইছে। আপোনাৰ ভাল নামটো ককাইদেউ? শ্ৰীযুত অনিল কালন্দি। একদম ঢোলত ধুনীয়াকৈ সহায় কৰিব। এই ঢোলটো চাহ জনগোষ্ঠীৰ ভাষাত কি বুলি কয়? ঢোল বুলি কয়, ঢোল। বুঝি নাই রহ রে ম Thank you.
গতিকে পিছফালৰ পৰা দিয়ক কমেন্ট কৰক কেনেকুৱা পাইছে আৰু আপোনালোকৰ যদি ওচৰৰ পাজৰৰ অনুষ্ঠানসমূহত যদি আমাৰ বিশাল লাগ গীত পৰিৱেশন কৰাব বিচাৰিছে তেতিয়াহ'লে নিমন্ত্ৰণ জনাওঁ স্ক্ৰীণত ভাই আছে নাম্বাৰ সুন্দৰকৈ আৰু এবাৰ মিমিক্ৰী মেমৰিকে কোনটো শুনাম মিমিক্ৰী মিমিক্ৰী কোনটো শুনাম বুলি ক'লে মোৰ প্ৰিয় অভিনেতা হৈছে শ্বাহৰুখ খান পাঠান ফেমাছ হৈ আছে গতিকে শ্বাহৰুখ খানে কৰিলে হ'ব শ্বাহৰুখ খানৰ মিমিক্ৰী কৰিম বাৰু কিবা পুৰণি হ'ব পাৰে কাৰণ মই পাঠানটো যেতিয়া লাগিছে কিন্তু মই যোৱা নাই সেইটো ৰিহাৰ্চেল নাই কৰা তো মই আপোনালোকক ডৰ ফিলিমৰ ডাইলগ এটা শুনাই দিছোঁ আৰু চুটিকে কিৰণ अरे कहा हो तुम आ जाओ शादी का मुहूर्त निकला जा रहा है माँ मैं तेरी बहू को लेके आ रहा हूँ माँ बहुत सुंदर है माँ तुम्हारी बहू हाँ बहू बहुत सुंदर कैसे कैसे শ্বাহৰুখ খানৰ মিমিক্ৰী আমি শুনিলোঁ আৰু বিশেষভাৱে আপুনি যিটো ভাল পায় আপুনি সবচে বেষ্ট দিব পাৰে এনেকুৱা মিমিক্ৰী কিবা আছে নেকি হয় মোৰ প্ৰত্যেকটো প্ৰগ্ৰামত এইটো ডাইলগটো মোক মানে দিবলৈ কয় আৰু মই এইটো মিমিক্ৰী মানে খুব ভাল পাওঁ মানে এইটো আপোনাৰ প্ৰিয় প্ৰিয় মানে ঠিক আছে তেনেহ'লে শুনো এইটো আমি এবাৰ গুলশন গ্ৰোভৰ অ'কে কৰফিউ মে দেখতে হি গোলি মারনে কা অর্ডার দিয়া গয়া হে তেল লাগা কে আজ মে ছোটা অফিসার হু তো মুঝে সব লোক চাটা মারতে হ্যায় লেকিন জিস দিন মে বড়া অফিসার বনুগা সবকো ঠোক দুগা তেল লাগা কে আচ্ছা ঠোক দেগা খুব সুন্দর মিমিক্রি আর এটা শুনিম আপনার পর ছানি দিয়ে অল মুঝে মেরে বচ্চে কি মা সে মিলানে কে লিয়ে কোই শরত কোই তাকত নাই রোক সকতা মে আপনে বচ্চে কো উসকি মা সে মিলা কে রহুঙ্গা খুব সুন্দর মিমিক্রি আমি প্রায় তিনিটা শুনিল একেবারে শেষত বলে কইছো আর এটা শুনো ভাল লাগিছে কারণে কইছো আর এটা শুনো আমি আপনার প্রিয় শক্তি কবর শুনাইছো হয় ঠিক আছে दिन दहाड़े हमारे आदमी को गाजर मूली की तरह काट दिया मैंने तुम लोगों को बंदूक भर भर के गोलियां दी थी लेकिन तुम लोगों ने चलाया क्यों नहीं पुलिस वालों को गोलियां की हिसाब देना पड़ता है मगर तुम लोगों को हिसाब किसे देना पड़ेगा आखिर तुम लोगों ने गोली चलाई क्यों नहीं তালিয়া বজাই দিছোঁ আপুনি অনুষ্ঠান পৰিৱেশন কৰিবলৈ তিনিচুকীয়া জিলাৰ বাহিৰে আৰু ক'ত ক'ত গৈছে অকণমান যদি ৰাইজক জনাই কৰিব কাৰণে ডিব্ৰুগড় গৈছোঁ হয় শিৱসাগৰ গৈছোঁ হয় আৰু বাহিৰত বুলি ক'ব গ'লে উৰিষ্যা গৈছিলোঁ উৰিষ্যা কেনেকুৱা লাগে অনুষ্ঠানবোৰ কৰি মেলি ভাল লাগে ভাল লাগে তাত এটা গানৰ কিবা উৰিয়া গানৰ কম্পিটিশ্যন আছিলে আমাৰ আচ্ছা আচ্ছা তাত গৈছিলোঁ হয় এতিয়া আমি বিশেষকৈ হিন্দী গীত এটা শুনিবলৈ আপোনাৰ পৰা অকণমান প্ৰয়াস কৰিম ভাল লগা আপোনাৰ প্ৰিয় যিকোনো মানে যাতে হাৰ্ট চুব পাৰে মানে হৃদয়ত চুব পাৰে এনেকুৱা কিবা এটা হিন্দী হিন্দী মই এনেতো সোনু নিগমৰ গান গাই খুব ভাল পাওঁ হয় তো তেখেতের গান অল্প গুনগুনাই দিব খুঁজিছো আর চেষ্টা করছো মে প্যার হো তেরা জানে না তু জানে না তু মানে না তু তেরা হি আশিক হু মে মুঝকো তু পহচান লে ও ইউ তো মে মর জাউঙ্গা কেহনা মেরা মান লে মে প্যার হো তেরা জানে না তু জানে না তু মানে না তু ওয়াও ওয়াও বলে কইছো খুব সুন্দর হাসা কই আপনি বিশেষভাবে সক্ষম আমি জানিব পারিছো গতি এই বিষয়ে মই অকণমান কথা সুধিব পাওঁ নে কেতিয়া পৰা ঘটনাটো মানে এইটো জন্মগত হয় এইটো জন্মগত হয় জন্মগত হয় আৰু লৈ গৈছিলে মেডিকেললৈকে কিন্তু নহ'ল এইটো হয় আৰু আপুনি সংগীতৰ চৰ্চা কেতিয়াৰ পৰা কৰি আছে সংগীতৰ চৰ্চাটো মই 8-9 বছৰ হৈছিলে তেতিয়াৰ পৰা কৰি আছোঁ হয় এতিয়ালৈকে চৰ্চা অব্যাহত ৰাখিছে ৰাখিছোঁ হ'লে চেষ্টাৰ অসাধ্য একো নাই এই পৃথিৱীত হয় তাৰে জ্বলন্ত উদাহৰণ প্ৰমাণে হৈছে আমাৰ বিশাল দা বুজিছোঁ আপোনাৰ এই সংগীতৰ যি চৰ্চা আপোনাৰ অব্যাহত তাকে আশা কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰাই তেখেতক অকণমান আগবঢ়াই দিব বুলি মই আশা কৰিছোঁ মোৰ কাষত মানে আজি মোৰ লগত আহিছিল আমাৰ দদৌ মই ধুনীয়াকৈ চিনাকি কৰাই দিছোঁ কি ক'বা দদৌ ভাল লাগিছে তুমি একদম মৰাণৰ পৰা আহি ইমান এগৰাকী ভাল শিল্পীক হয় বিশেষভাৱে সক্ষমতে চকুৰে নেদেখে চিনাকি কৰাই দিছা অসমৰ ৰাইজক তোমাৰ ফলোৱাৰ্ছখিনিক তাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ জনাইছোঁ একদম আৰু এতিয়া একেলগে ভিডিঅ'টো শেষ কৰিম জয় অসম কৰি আপুনিও আহক ধুনীয়াকৈ 1-2-3 কম ঠিক আছে 1-2-3 জয় অসম।